নমস্কাৰ মই নৱৈজয় উইড্ৰ' ছিষ্টেমক লৈ বহু প্ৰাৰ্থীৰ পৰা ইতিমধ্যে ফোন কল আহিছে সেই সেই ফোন কলৰ সন্দৰ্ভত ইতিমধ্যে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আশা কৰোঁ আপোনালোকে শেষলৈকে চাব কাৰণ বহু প্ৰাৰ্থীৰ পৰা এই অভিযুক্ত অহা দেখা পোৱা গৈছে তেওঁলোকে জনাইছে যে উইড্ৰ' ছিষ্টেমটো হ'ব লাগিছিলে যিসকল প্ৰাৰ্থী এল পি ইউ পিত নাম অন্তৰ্ভুক্ত হৈ আছে মেথা তালিকাত সেইসকল প্ৰাৰ্থীৰ জি টি পি জি টি পোষ্টত তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে বুলি ইতিমধ্যে অভিযোগ কৰিছে গতিকে যিসকল প্ৰাৰ্থী পি জি টি আৰু জি টি পোষ্টত অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকে উইড্ৰ' কৰি ল'ব লাগে বুলি কৈছে এল পি বি যিখিনি তালিকা তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে গতিকে সেই তালিকাৰ পৰা তেওঁলোকৰ নাম উইড্ৰ' কৰি ল'ব লাগে বুলি ইতিমধ্যে বহু প্ৰাৰ্থীয়ে অভিযোগ কৰে গতিকে এই সন্দৰ্ভত মোক জনাই আহিছিলে গতিকে সেইকাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ কাৰণ বহু প্ৰাৰ্থীয়ে জনাইছে যে এই ক্ষেত্ৰত আপুনি কিয় মাত মতা নাই যে উইড্ৰ' ছিষ্টেমটো হ'ব লাগে কিয় হোৱা নাই উইড্ৰ' ছিষ্টেমটো কিয় কৰি দিয়া নাই অসম চৰকাৰে নিদিয়াৰ ফলত কি হৈছে বহু প্ৰাৰ্থী বঞ্চিত হৈ থাকে আৰু পৰৱৰ্তী পৰ্যায়ত সেইখিনি প'ষ্ট খালী হৈ থাকে সেইকাৰণে বহু প্ৰাৰ্থীয়ে জনাইছে যে উইড্ৰ' ছিষ্টেমটো হ'ব লাগে দুহেজাৰ ঊনৈছ চনত যিহেতু এল পি ইউ বি টেট অনুষ্ঠিত হৈছিলে আৰু সেই টেটত হোৱা নাছিলে এজন প্ৰাৰ্থীয়ে দুখনকৈ এপইণ্টমেণ্ট হ'বলৈ সক্ষম হৈছিলে বা কোনোবাই তিনিখনকৈও পাইছিলে গতিকে সেই প্ৰচেছটো যাতে দুহেজাৰ বাইছ চনত নহয় সেইকাৰণে বহু প্ৰাৰ্থীয়ে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়ক স্মাৰ্ক পত্ৰ প্ৰেৰণ কৰিছে কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ ষ্টেপ লোৱা নাই নোলোৱাৰ ফলত তেওঁলোক ইতিমধ্যে হতাশাত ভাগি পৰিছে গতিকে মই ভাবোঁ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰিছোঁ যে উইড্ৰ' ছিষ্টেমটো কৰি দিব লাগিছিলে কাৰণ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কিছুদিন পিছুৱাই দিব পাৰে আপোনালোকে নিশ্চয় জানে যে অহা চৈধ্য মে' তাৰিখে তেইছ হাজাৰ এটা পদত যিহেতু নিযুক্তি দিব অসম চৰকাৰে সেই পদত যিহেতু এল পি বিখিনি থাকিব পি জি টি আৰু জি টি প'ষ্টখিনিও যিটো থাকিব গতিকে এই প'ষ্টসমূহৰ ক্ষেত্ৰত অভাৰলেপিং হোৱাটো কোনো বিচৰা নাছিলে কিন্তু এই প'ষ্টসমূহ অভাৰলেপিং নহ'লহেঁতেন যদিহে পি জি টি আৰু জি টি প'ষ্টখিনি যদি আগত দি দিয়া হ'লে বাকী যদি এল পি ই বি প'ষ্টখিনি যদি পিছতো দিয়ে তেতিয়াহ'লে কোনো ধৰণৰ সমস্যা নহয় যিহেতু তেইছ হাজাৰটা পদত নিযুক্তি দিয়াৰ কথা যিটো কৈছিলে গতিকে এই এল পি ই বি পৰ্ডখিনি নলয় বেলেগ পথত ল'ব পাৰিলেহেঁতেন কিন্তু যিটো লোৱা নাই গতিকে এল পি ই বি পৰ্ডখিনিও যিটো সামৰি লৈছে গতিকে ইমান কম দিনৰ ভিতৰত এই ন হাজাৰ তিনিশ চৌটা পদৰ যিটো মে'লিষ্ট ইতিমধ্যে প্ৰকাশ হৈ আছে গতিকে এতিয়ালৈকে যিটো ফাইনেল মে'লিষ্ট প্ৰকাশ হোৱা নাই দুই এদিনৰ ভিতৰত যিটো প্ৰকাশ হ'ব গতিকে সেই ক্ষেত্ৰত যিহেতু বহু প্ৰাৰ্থীৰ নাম অন্তৰ্ভুক্ত নহয় বুলি ইতিমধ্যে গম পাইছে চাৰি নম্বৰ সময়লৈকে যিহেতু বহু প্ৰাৰ্থীৰ নাম অন্তৰ্ভুক্ত হ'ব লাগিছিলে কিন্তু হোৱা নাই নোহোৱা কাৰণে এটাই যে উদ্যোগ চিষ্টেমটো থকা হ'লে অন্তৰ্ভুক্ত হ'লহেঁতেন কিন্তু উদ্যোগ চিষ্টেম নকৰাৰ কাৰণেই হোৱা নাই কাটাফো কমা নাই যাৰ ফলত বহু প্ৰাৰ্থী বঞ্চিত হৈ আছে গতিকে সেইসকল প্ৰাৰ্থীয়ে ইতিমধ্যে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ক স্মাৰ্ট পৰ্ডটোও প্ৰেৰণ কৰিছে কিন্তু বৰ্তমানলৈকে সুফল নধৰাত তেওঁলোক হতাশাত ভাগি পৰিছে গতিকে সেইসকল প্ৰাৰ্থীৰ কাৰণে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে এই ন হাজাৰ তিনিশ ছয়টা পদটো বিছ তাৰিখ মানেও দিয়া হ'লেও কোনো ধৰণৰ সমস্যা নাছিলে এপইণ্টমেণ্ট কিয় দিব ন দুবাৰকো দিব পাৰে কোনো ধৰণৰ সমস্যা নাছিলে কিন্তু এই চৈধ্য তাৰিখত যি এপইণ্টমেণ্ট দিব লাগিছে গতিকে এই ক্ষেত্ৰত বহুতৰ সমস্যা আহি গৈছে যে উইড্ৰ' ছিষ্টেমটো খুলি নিদিয়াৰ ফলত এতিয়া বহু প্ৰাৰ্থীয়ে এই ক্ষেত্ৰত হতাশাত ভাগি পৰা ইতিমধ্যে পৰিলক্ষিত হৈছে গতিকে যে যদি উইড্ৰ' ছিষ্টেমটো কৰি দিয়ে কি হ'ব মানে চৈধ্য মে' তাৰিখে এপইণ্টমেণ্ট দিব নোৱাৰেগৈ মানে যদি পা ফাইভ হাণ্ড্ৰেড কেণ্ডিডেট যদি উইড্ৰ' কৰি লয় সেই ফাইভ হাণ্ড্ৰেড কেণ্ডিডেটৰ ইতিমধ্যে নাম অন্তৰ্ভুক্ত কৰিলে বহুখিনি কাম আহি পৰে গতিকে সেইকাৰণে হয়তো নকৰিব পাৰে মেইন কথা হ'ল সেইটোৱেই কাৰণ এই চিষ্টেমটোৰ কাৰণেই কৰা নাই বুলি আমি ইতিমধ্যে অনুমান কৰিছোঁ কাৰণ পাঁচশটা কেণ্ডিডেট যদি সোমাই যায় উইড্ৰ' কৰি দিয়াৰ ফলত তেতিয়া সেই পাঁচশটা কেণ্ডিডেটৰ গোটেই মেৰিট লিষ্টটো বনাবলগীয়া হয় আৰু মেৰিট লিষ্টটো বনাব যাওঁতে বহুখিনি সময় লাগে তেওঁলোকৰ নম্বৰখিনি চাব লাগে বহুখিনি কাম বাঢ়ি পৰে মানে আৰু পাঁচশটা কেণ্ডিডেট সোমাই যোৱাৰ পিছতেই বেংক অফিচ ভেৰিফিকেশ্যন থাকিলে আৰু লগতে ফিজিকেল ভেৰিফিকেশ্যন থাকিলে বহুখিনি কাম আহি পৰে সেইকাৰণে উদ্যোগ চিষ্টেমটো কৰি দিয়া নাই মেইন কাৰণ হ'ল সেইটোৱেই যে সময়টো একেবাৰে কম যাৰ ফলত উদ্যোগ চিষ্টেমটো কৰি দিয়াটো অসুবিধা হৈছে গতিকে এই ক্ষেত্ৰত মই আপোনালোকক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে আপোনালোকে মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী মহোদয়ক জনাওক যে ন হাজাৰ তিনিশ ছয়টা পদটো দুহেজাৰ বাইছ চনৰ চৈধ্য মে' তাৰিখে নিদি অলপ পলমকৈ দিলেও কোনো ধৰণৰ সমস্যা নাই মানে মে' মাহতে দিয়ক বা বিশ তাৰিখৰ ভিতৰত দিলে কোনো ধৰণৰ সমস্যা নাই কিন্তু যিসকল প্ৰাৰ্থী ইতিমধ্যে পি জি টি আৰু জি টি তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল প্ৰাৰ্থীক আগতীয়াকৈ এপইণ্টমেণ্ট দিয়ক চৈধ্য মে' তাৰিখেই দিয়ক আৰু লগতে গৃহ বিভাগ থাকিব আৰু লগতে স্বাস্থ্য বিভাগ থাকিব গতিকে সেই পদসমূহ দিয়াত কোনো ধৰণৰ সমস্যা নাছিলে কিন্তু এই ন হাজাৰ তিনিশ ছয়টা পদত এপইণ্টমেণ্ট দিয়াৰ কাৰণে ইতিমধ্যে এই ধৰণৰ সমস্যাটো আহি পৰিছে যদি পি জি টি আৰু জি টি পোষ্টৰ এপইণ্টমেণ্ট আগতীয়াকৈ হৈ যায় চৈধ্য মে' তাৰিখে তেতিয়াহ'লে এল পি ইউ পি ন হাজাৰ তিনিশ চৌন্নটা পদত সেইসকল প্ৰাৰ্থী আৰু এপইণ্টমেণ্ট নল'ব মানে এখন এপইণ্টমেণ্ট লোৱাৰ পিছত তেওঁলোকক এপইণ্টমেণ্ট লোৱাৰ ব্যৱস্থাটো কৰি দিব নালাগে কেনচেল কৰিব লাগে আৰু তেওঁলোকক উদ্ৰা চিষ্টেমটো দি দিব লাগে এই ক্ষেত্ৰত মই সকলো প্ৰাৰ্থীকে এটা অনু বিচাৰিছোঁ যে আপোনালোকে ভিডিঅ'ত যেন পাৰে শ্বেয়াৰ কৰি দিব যাতে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত যাতে চকু দিয়ে যাতে অতি সোনকালে যাতে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে তাৰ প্ৰতি মোৰ ফালৰ পৰা শিক্ষামন্ত্ৰীয়ে মুখ্যমন্ত্ৰী মহোদয়লৈ এটা অনুৰোধ থাকিলে আৰু এইখিনিয়ে আছিল আজি ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পাইছোঁ লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'ত যেন পাৰে শ্বেয়াৰ কৰিব ধন্যবাদ